শীঘ্ৰে ভাৰতত উপলব্ধ হ'ব 5G সেৱা। 4G তকৈ 10 গুণ দ্ৰুত ইণ্টাৰনেট সেৱাৰ অভিজ্ঞতা লাভ কৰিব দেশবাসীয়ে। 5G স্পেকট্ৰাম নিলামত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ। ইণ্টাৰনেটৰ লেহেমীয়া গতিৰ বাবে আপুনি বারে বারে বিৰক্ত হৈছে নেকি? তেতিয়াহলে আপোনাৰ বাবে আছে এটা সুখবৰ। শীঘ্ৰে বৰ্তমানৰ 4G সেৱাতকৈ 10 গুণ অধিক দ্ৰুত ইণ্টাৰনেট সেৱা 5G অভিজ্ঞতা আপুনি লাভ কৰিবলৈ সক্ষম হ'ব। ভাৰতত 5G সেৱা আৰম্ভ কৰিবলৈ যাৱতীয় অনুমোদন প্ৰদান কৰা হৈছে। বুধবাৰে অনুষ্ঠিত হোৱা কেন্দ্ৰীয় কেবিনেটত 5G স্পেকট্ৰাম নিলামৰ বাবে অনুমোদন প্ৰদান কৰা হৈছে। জুলাইৰ শেষৰ ফালে হ'ব 5G স্পেকট্ৰাম নিলাম। নিলাম কৰা হ'ব মুঠ 72,097.85 মেগাহাৰ্টজ স্পেকট্ৰাম। 20 বছৰৰ বাবে প্ৰদান কৰা হ'ব কৰ্তৃত্ব। এই স্পেকট্ৰামত দেশত বৰ্তমান মোবাইল নেটৱৰ্ক সেৱা প্ৰদান কৰা 3টা মূল প্ৰতিষ্ঠান ক্ৰমে ভোডাফোন আইডিয়া, ভাৰতী এয়াৰটেল লিমিটেড, ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ জিঅ'ই অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আছে। চৰকাৰে ঘোষণা কৰা অনুসৰি টেলিকম সেৱা প্ৰদানকাৰীসকলৰ ব্যয় হ্ৰাস কৰাৰ বাবে কৰা এয়াৰৱেভৰ বাবে আগতীয়াকৈ ধন পৰিশোধ কৰিব নালাগে। বৰঞ্চ সফল নিবিদাকাৰীয়ে 20টা EMI 5G স্পেকট্ৰামৰ বাবে ধন চৰকাৰক আদায় দিব পাৰিব। তদুপৰি নিবিদাকাৰীসকলক বেলেন্স কিস্তিৰ ক্ষেত্ৰত ভৱিষ্যতে কোনো ধৰণৰ দায়বদ্ধতা নোহোৱাকৈ 10 বছৰৰ পিছত স্পেকট্ৰাম আত্মসমৰ্পণ কৰাৰ বিকল্প দিয়া হ'ব। লক্ষণীয় যে আজি অনুষ্ঠিত কেবিনেটে বৰ্তমানৰ 13, 15, 18 আৰু 21 GHz বেণ্ডৰ ফ্ৰিকুৱেন্সি বেণ্ডত পৰম্পৰাগত মাইক্ৰৱেভ বেগ ফুল কেৰিয়াৰৰ সংখ্যা দুগুণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, ভইচ 24/7।